সকলোকে দৌলোৎসৱৰ শুভেচ্ছা জনাই আৰম্ভ কৰিছোঁ মোৰ অন্য এটি নতুন ভিডিঅ' স্বাগতম জনাইছোঁ সকলোকে মোৰ আন এটি ভিডিঅ'ৰ মাজেৰে আৰু মই যে দেখাই ললোঁ এই গাড়ীকেইখন এই গাড়ীকেইখনৰ ওপৰতে আজি ভিডিঅ'টো দেই সদায় মই অহা যোৱা কৰি থাকোঁ আৰু অহা যোৱা কৰি থাকোঁতে থাকোঁতে কি হৈছে জানেনে আগৰ আমি যিবিলাক চিটিবাছত উঠিছিলোঁ সেই চিটিবাছবিলাক সম্পূৰ্ণৰূপে নাইকিয়া হৈ গৈছে দুই এখন কেনেবাকৈ চলে আৰু সেইবিলাক নিৰ্দিষ্ট স্থানতহে মানে ৰখা হয় আপোনালোকে যিসকল গুৱাহাটীলৈ অহা যোৱা কৰি থাকে তেওঁলোকেও নিশ্চয় অৱগত আৰু আজিৰ পৰা অলপ মানে দিন হৈছে আজিৰ পৰা তিনি চাৰি মাহ মানেই হৈ গ'ল কেইজনী বেছি হ'লেও কম হোৱা নাই এই গাড়ীকেইখন দেখিছে নহয় এই নীলা গাড়ীকেইখন যে এ চি গাড়ী হয় এইকেইখন য'তে ত'তে তেওঁলোকৰ কোনো নিয়ম কানুন নাই কি কৰে জানেনে য'ত ত'ত আহি ৰখিব মানে ৰাস্তাৰ মাজতো ৰাখি দিব যদি পেছেঞ্জাৰ পায় নহয় ৰাস্তাৰ মাজতো ৰাখি দিব কিন্তু আমাৰ বগা যিবিলাক চিটিবাছ গাড়ী সেই চিটিবাছ গাড়ীবিলাক কিন্তু য'তে ত'তে ৰাখিব নোৱাৰে লগে লগে ফাইন ভৰাই আৰু বাছবিলাকত ধ একদম একফালৰ পৰা পুলিচে মানে লাঠি দি কোবায় নহয় জানো আৰু সেই গাড়ীবিলাক যেতিয়া কোবায় সেইবিলাকতো অনিষ্ট হয় তেওঁলোকৰটো মালিক থাকে তেওঁলোকেতো এনেই পোৱা নাই সেইবিলাক গাড়ী কিনিয়েতো লৈছে নহয়নে বাৰু কিন্তু অলপ দিনৰ পৰা এই আমাৰ বগা চিটিবাছবিলাক মানে লুপ্ত হৈ গৈছে আৰু এইবিলাক চিটিবাছ যিবিলাক গ্ৰীণ বাছ বুলি কয় আমাৰ গুৱাহাটীত সেই বাছবিলাক মানে য'তে ত'তে মানে উপলব্ধ আৰু এনেকুৱা এই গাড়ীবিলাকৰ মানে কোনো নিয়ম শৃংখলা নাই যেনেকৈ চিটিবাছৰ সেইবিলাক ষ্টেণ্ড থাকে এওঁলোকৰ হেৰি নাই খানাপাৰাতটো একদম পূৰা ফুল মানে আৰু পিছত গম পাইছোঁ এই গাড়ীসকল হ'ল মামাৰে বুলি ক'ব লাগিব মামাৰ মামীৰ যেতিয়া মামাৰে নহয়নে বাৰু গতিকে চাওক আমাৰ কিছুলোক ধেমাধাৰ কিছুমান লোকে মানে কি কৰে এই এজনী এনেকৈ কয় তেনেকৈ কয় এনেকৈ এনেকৈ বেয়াকৈ কমেণ্ট কৰে নহয়নে বাৰু আৰু সেইবিলাক গাড়ীত উঠাৰ লগে লগে কি হয় জানেনে মানে দূৰযোৰ নাজানো ছিক্স মাইলৰ পৰা আমাৰ হেৰিলৈকে ভি আই পি ৰোডৰ এই বৰবাৰীলৈকে লয় পোন্ধৰ টকাকৈ আৰু সেইবিলাক গাড়ীও তেনেকুৱাই বাৰু কিন্তু সেইবিলাক গাড়ী এক টকা দুই টকা মানে কম কমকৈ দিলেও মানে বা খুচুৰা পইচা নাই তোমালোকে লোৱা সেই সেইবিলাক কিন্তু এইবিলাক নাই একদম চিটটোৰ লগে লগে মানে স্কেনাৰ মাৰি মাৰি হেৰি কৰি থৈ দিয়ে তাতে পইচাটো দিব লাগে এইবিলাক কথা বাৰু মোৰহে দৃষ্টিগোচৰ হয় নে চিটিবাছবিলাকৰ মালিকবিলাকৰ বাৰু দৃষ্টিগোচৰ নহয় নেকি নে তেওঁলোকৰ লগত যদি কিবা আলোচনা মাধ্যমেৰে এইবিলাক কাম কৰিছে সেইটো কথা বাৰু নাজানো কিন্তু মই মানে কি এইকেইদিন সদায় অহা যোৱা কৰি থাকোঁ ন অহা যোৱা কৰি থাকিলেই মানে অইনবিলাক চিটিবাছ চকুত নপৰে অকল গ্ৰীণ বাছবিলাকহে চকুত পৰে আৰু সেইকাৰণেহে আপোনালোকৰ মাজলৈ মানে মই প্ৰশ্নটো আনিছোঁ আপোনালোকে বাৰু নিজে কওকচোন চিটিবাছ চিটিবাছে নহয় জানো সকলো চিটিবাছৰে একেটাই নিয়ম হ'ব লাগে একেটাই ৰোল হ'ব হেৰি হেৰি হ'ব লাগে মানে ভাড়া হ'ব লাগে কিন্তু নাই ইয়াত বহুতো খামখিয়ালি আৰু এইবিলাক কিয় বা মালিকবিলাকে নধৰে নাজানো আৰু কিহৰ আশাত কি কৰি থাকে একো গম নাপাওঁ কোনেও মুখেৰে মাত নিদিয়ে মুঠতে মামাৰ ওপৰত কোনেও মাত নিদিয়ে সেইটো ভগৱান জানে মামাৰ গাত কিনো গুণ আছে সেইটো অকল ভগৱানে জানে অন্যবিলাক চিটিবাছ কিন্তু যদি য'ত ত'ত ৰাখে তেতিয়া পুলিচ একদম দৌৰা দৌৰি আহে ন হুছেল মাৰি মাৰি একদম যি আহি পেলাই লাঠিৰ কোব দিয়ে কিন্তু যেতিয়া এই গ্ৰীণ বাছবিলাক য'ত ত'ত ৰখে তেতিয়া কিন্তু পুলিচবিলাক নাহে পুলিচ ওচৰত থাকিলেও তেতিয়া সেই চিটিবাছখনৰ ওচৰত কেতিয়াও নাহে ইয়াৰ কাৰণটো কি অঁ মামাৰ গাড়ীৰ কাৰণে মানে পুলিচে সেইবিলাক কি চকু মুদি থাকে আৰু অন্য বাছবিলাক হ'লে পুলিচ দৌৰা মাৰ দৌৰ মাৰি আহে নহয় জানো গতিকে মই যে কওঁ যে পুলিচ বহতীয়া বুলি সেইটোকে কওঁ চিটিবাছ চিটিবাছ সেইখন চিটিবাছকো ধুমধাম নামাৰহে কিয় তেহেঁতৰ তেতিয়া সেইবিলাক পুলিচৰ তেতিয়া দম নাই সেই চিটিবাছত মানে খুন্দা মাৰিবলৈ মানে চাট দিবলৈ কিন্তু এইবিলাক চিটিবাছৰ দেখিছোঁ মই চাবচোন চিটিবাছেই হওক বা ট্ৰেকাৰেই হওক মেজিকেই হওক যি নহওক একদম পুলিচেৰে লাঠিৰে কোবাই কোবাই কি কৰে চেপেটা কৰি দিয়ে কিন্তু আমাৰ মানে জনতা কিয় নীৰৱ হৈ থাকে মই সেইটো কথাই বুজি নাপাওঁ আৰু আজিকালি পেছেঞ্জাৰবিলাকো কেনেকুৱা জানেনে সেইবিলাক গাড়ীত নুঠাই হ'ল নুঠাই হ'ল মানে আচলতে নাহেও ন কিন্তু মই হ'লেও মই সিদিনাখন মই ছিক্স মাইলৰ পৰা আহিছোঁ তেতিয়া মই কিন্তু কৈছিলোঁ দেই সেই কণ্ডাক্টৰজনক আৰু ইয়াত ছোৱালীবিলাকো বহুত ভৰ্তি হৈছে ছোৱালী কণ্ডাক্টৰে বেছি আছে তেতিয়া মই মই যিখনত উঠিছিলোঁ সেইখনত কিন্তু এটা ল'ৰাহে পাইছিলোঁ আৰু মই যেতিয়া কৈছিলোঁ যে মোৰ এনেকুৱা খুচুৰা নাই বা হেৰি নাই তেতিয়া দেখা দিছে স্কিনাৰত দিবলৈ দিছে গতিকে এইবিলাকেই চাওক কিমান মানে এ চি গাড়ীখনতহে মানুহখিনিও উঠে আৰু এইখিনিয়ে আছিলে ক'ব এইখিনিতে এটা কথা কিন্তু স্বীকাৰ কৰিব লাগিব দেই কি জানেনে আগৰ যিবিলাক চিটিবাছ সেই চিটিবাছবিলাকত প্ৰায়বিলাকে কি কৰে পকেট মৰা কৰে নহয়নে আৰু সেই পকেট মৰাবিলাক কি হয় চিটিবাছৰ ড্ৰাইভাৰবিলাকৰ লগত কণ্টেক্ট থাকে তেনেকুৱা বহুতো উদাহৰণ পাইছোঁ আৰু ড্ৰাইভাৰবিলাকে বহুত চুৰ কৰে সেইবিলাকো প্ৰমাণ আছে মই প্ৰমাণবিহীন কথা নকওঁ কিন্তু এই গ্ৰীণ বাছবিলাক ওলোৱাৰ লগে লগে কি হ'ল পকেট মৰাবিলাক নাইকিয়া হৈ গ'ল আৰু গ্ৰীণ বাছবিলাকৰ কিছুমান নিয়ম আছে আৰু দৰ্জাবিলাক কেনেকুৱা একদম কি হয় ঠোচ ঠাঁচ তেনেকৈ শব্দ হয় হৈ পেলাই ৰখাওঁতেও বা হেৰি হওঁতেও কিছুমান মানুহটো ভয় খাই যাব মই সিদিনাখন এজনক সুধিছিলোঁ দেই কণ্ডাক্টৰ এজনে এই ভাইটি এইখনে কিয় থোচ ঠাঁচ কৰে এই কিবা কম্পিউটাৰত কাৰণে কিবা মানে হেৰি কৰি থৈছে তেনেকৈ কৰে বুলি কৈছে কিন্তু ইয়াত তাকো কি কৰে মানে তেনেকুৱা চুৰি কৰিব নোৱাৰে ইয়াত ড্ৰাইভাৰবিলাকৰ লগত মানে সেই পকেট মৰাবিলাকৰ লিংকটো কৰিব নোৱাৰে আৰু ছিটবিলাকো বহুত দূৰে দূৰে যিকে নহওক তথাপিও কৈছোঁ ড্ৰাইভাৰসকলৰ সেইবিলাক বাৰু নিয়ম আছেই আমাৰ এইবিলাক চিটিবাছৰ কথা কৈছোঁ বহুত দেখিছোঁ গাঞ্জা খোৱা মাঞ্জা খোৱা এনেকৈয়ে মানে বহি কৰি থকা আৰু এতিয়াতো আৰু ধুদৰ পচলা হ'ল দেখি আছোঁ আৰু গতিকে এইখিনিয়ে আছিলে আৰু মই গ্ৰীণ বাছবিলাক মানে ইমান চলাচল হৈছে আৰু শুনিছোঁ কি এইয়া হাজোৰ ছাইডৰ কাৰণেও নেকি আৰু অলপ এতিয়া মামীয়ে আনিব গতিকে আমাৰ ভক্তসকল থাকক দাঁত চেলাই পেলাই দাঁত চেলাই পেলাই বেয়া বেয়াকৈ কমেণ্ট কৰি থাকক আৰু মামায়ে মামীয়ে কৰোণাৰে পুৰণা বুলিয়ে কয় নহয় জানো ধন ঘটক গতিকে এইখিনিয়ে কি কৰে এই ধেমাধৰাখিনিয়ে আহি বেয়া বেয়াকৈ কমেণ্ট কৰে তেওঁলোক সিমানতে সন্তুষ্ট এই যিয়ে নহওক ইলেকশ্যন আহিছে টকা পাঁচশ টকা এশ টকা দুশ এনেকৈ পাব নহয়নে বাৰু গতিকে এইখিনিয়ে আছিলে প্ৰশ্ন মানে কথাখিনি মই বাছৰ ওপৰতে আজি ভিডিঅ'টো বনালোঁ সকলোৱে দৃষ্টিগোচৰ হৈছেনে নাই সেইটো নাজানো আৰু মই মোৰ কথাখিনি ব্যক্ত কৰিলোঁ তাত হয়তো ভুলো হ'ব পাৰে শুদ্ধও হ'ব পাৰে সকলোৱে বিবেচনা কৰি চাব হয়তো মোৰ ভুলো হ'ব পাৰে সেইকাৰণে মানে ক্ষমা কৰিব দেই যদি ভুল হৈছে ক্ষমা কৰিব এইখিনি আছিলে আৰু কিনো মোৰ মনলৈ যিখিনি আহিছে মই সেইখিনি ব্যক্ত কৰিছোঁ তাত আৰু মই কাৰোবাৰ কাজৰি মেজি কথা কোৱা নাই নহয়নে বাৰু গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকে কামনা কৰি এতিয়া লৈছোঁ বিদায় বাই বাই